এই অঞ্চলৰ ৰাইজে এটা নতুন চিন্তা 2026ৰ কাৰণে এটা সমগ্ৰ নামনি অসম সমগ্ৰ অসমক এটা যে বঙাইগাঁওবাসীয়ে বাৰ্তা দিব 13 তাৰিখে সেইটো মই নিশ্চিত হৈছোঁ। আপুনি কনভেনশ্যন যিটো ভোট আছিল এইটো শৈলেন চৰকাৰে যথেষ্ট কাটিব, তাৰ কাৰণে কংগ্ৰেছ ক্ষতিগ্ৰস্ত হ'ব নেকি? চাওক, আজি তাৰিখত ইয়াত দুটা কথা ওলাই আছে, কাৰণ এ জি পি বিজেপিয়ে যিগৰাকী প্ৰাৰ্থীক প্ৰক্ষেপ কৰিছে সেইগৰাকী প্ৰাৰ্থী আৰু কংগ্ৰেছ দলে যিগৰাকী প্ৰাৰ্থীক প্ৰক্ষেপ কৰিছে কোনগৰাকী প্ৰাৰ্থীৰ লগত বঙাইগাঁৱৰ আত্মসন্মান আৰু বঙাইগাঁৱৰ স্বাভিমানে বিধানসভাৰ মজিয়াত মূৰ্ত প্ৰকাশ পাব, এইটো হৈছে ৰাইজৰ মূল ইছ্যু। দ্বিতীয়তে 26ত সবেই জানে যে বিজেপি ডিছপুট নাথাকে, কংগ্ৰেছ ক্ষমতালৈ আহিব। এতিয়া বজেন সিন্হা ডাঙৰীয়া জিকি যোৱা মানে 26লৈকে একগৰাকী জ্যেষ্ঠ বিধায়ক হ'ব। বহু কাম বাকী আছে এই অঞ্চলৰ, ৰাইজে কৈছে। গতিকে বাকী থকা কামখিনিক 40 বছৰে যিজন মানুহে কৰিব নোৱাৰিলে, যিজন মানুহে কৰিব নোৱাৰিলে সেইজনৰ মানুহগৰাকীয়ে পাৰিব নেকি? 40 বছৰে বঙাইগাঁৱত যিবিলাক কাম এজন মানুহৰ নেতৃত্বত সমাধিত নহ'ল, তেওঁৰ অৰ্ধাংগিনী যাক আমি গৃহিণী বুলি কওঁ, মই নবৌৰ কথা বিৰুদ্ধে ক'বলগীয়া নাই, কিন্তু মোৰ দাদাৰ নবৌৱে কেনেকৈ কৰিব? কাৰণ নবৌৰ অভিজ্ঞতাই নাই ৰাজনীতিক, নবৌ গোটেই 40 বছৰ ঘৰতে সোমোৱাই থ'লে, দাদাৰ অভিজ্ঞতা আছিলে নোৱাৰিলে, নবৌৱে অভিজ্ঞতা ল'বলৈ ফিল্ডলৈ অহাই নাই। গতিকে সিনহা ডাঙৰীয়াৰ এই কথাটো ৰাইজে উপলব্ধি কৰিছে আৰু সেইকাৰণে মই ভাবিছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গধূলা ফটো দেখিলে গম পাব আপোনালোকৰ টিভিত যে কোন ওলাই আহিছে কংগ্ৰেছৰ সপক্ষে। আৰু এটা সুধিছোঁ, পৰিয়ালতন্ত্ৰ ৰাজনীতিৰ কথা কয়, সেইটো বিজেপিয়ে সমালোচনা কৰে কংগ্ৰেছৰ দলটো পৰিয়ালতন্ত্ৰ, এতিয়া ইয়াত দেখা পোৱা গৈছে সেইটোৱে হৈছে। গতিকে নাই, পৰিয়ালতন্ত্ৰ কথা মই কোৱা নাই, মই নবৌ কথা কৈছোঁ। নবৌ ৰাজনৈতিকভাৱে সামাজিকভাৱে বঙাইগাঁৱৰ মানুহৰ লগত বঙাইগাঁৱৰ স্বাৰ্থৰ লগত প্ৰত্যক্ষভাৱে কেতিয়াও জড়িত হোৱা নাই বুলি ইয়াৰ ৰাইজে কৈছে। গতিকে যিহেতু নবৌ জড়িত নাছিল, গতিকে বজেন সিনহা ডাঙৰীয়া সেই সুদক্ষতা, সেই যি পাৰদৰ্শিতা লাগে সেইখিনি তেওঁৰ আছে। এখন জিলা চলাইছিলে এছ পি হিচাপে, এটা জোন চলাইছিলে আই জি পি হিচাপে। যিজন মানুহে 5খন 6খন জিলাৰ নেতৃত্ব ল'ব পাৰে ল এণ্ড অৰ্ডাৰত, যিজন মানুহে অসমৰ এখন ডাঙৰ ডাঙৰ জিলাৰ নেতৃত্ব ল'ব পাৰে, তেওঁ অভিজ্ঞ। কাৰণ ৰাজনীতিত আপোনাক অভিজ্ঞতা লাগিব, এইটো ট্ৰেইনিঙৰ চেণ্টাৰ নহয় নহয়, এছেম্বলি ইজ নট এ ট্ৰেইনিং চেণ্টাৰ, যে এইবাৰ মই গৈ ট্ৰেইনিং ল'ম, অহাবাৰৰ পৰা মই কাম কৰিম। উই আৰ পুটিং হিয়াৰ এ ট্ৰেইন পাৰ্চন, এক্সপিৰিয়েঞ্চ পাৰ্চন। আৰু বঙাইগাঁৱৰ উচ্চ শিক্ষিত সংস্কৃতিবান ৰাইজে এটা শুদ্ধ সিদ্ধান্ত যে ল'ব, এইটো মই নিশ্চিত। আপুনি কৈছে যে নহয়, মই ৰাইজক কৈছোঁ যে যেতিয়া পিঁয়াজৰ দাম 1 টকা বাঢ়িছিলে, আলুগুটিৰ দাম 1 টকা বাঢ়িছিলে, গেছ চিলিণ্ডাৰৰ দাম 20 টকা বাঢ়িছিলে, তেতিয়া চিলিণ্ডাৰ মূৰত লৈ যিসকলে আন্দোলন কৰিছিলে, পিঁয়াজৰ মালা পিন্ধি আলুগুটি মালা পিন্ধি যিসকলে আন্দোলন কৰিছিলে, সেইসকল এতিয়া মূল্যবৃদ্ধিৰ সময়ত নিমাত। তেওঁলোকক সুধিলে কি কয়, যে 1,250 টকা অৰুণোদয় দিছোঁ। এই সভাত মই ক'লোঁ যে অৰুণোদয় কোনে কোনে পাইছে, হাত ডাঙৰ, কোনো হাত ডঙা নাই, তো অৰুণোদয় পোৱা নাই, কিন্তু চিলিণ্ডাৰ 1,200 টকা হৈ গ'ল, ক'ৰবাত 1,150 টকা হ'ল, দৰৱৰ দাম 3 গুণ হ'ল, লাইটৰ বিল 3 গুণ বাঢ়িল, স্মাৰ্ট মিটাৰ নামত লুণ্ঠন। সেইকাৰণে মই কৈছোঁ গায়ন ওলাইছে, যে বিজেপি চৰকাৰৰ দিনত গান কিবলৈ ওলাইছে, যে কিনো তোমাৰ লীলা মামা, কিনো তোমাৰ লীলা, চামুচেৰে দিছা তুমি বেলচা মাৰি নিচা, সেইটো ৰাইজৰ মনৰ কথা গানত ওলাইছে, সেইটো মই ৰাইজক কৈছোঁ, ৰাইজে কৈছে সঁচা গান। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।